ৱেলকাম টু বেক মাই ইউটিউব ফেমিলি ই দ্য অল এ চেঞ্চ মই নামৰ ছাত্ৰ ছাত্ৰীসকল মই অলৰেডি দশমান শ্ৰেণীত থকা লেচন নাম্বাৰ টুৱেলভ বিদ্যুতৰ বিষয়ে অলৰেডি আলোচনা কৰিলোঁ আমি পাৰ্ট ওৱান অলৰেডি বহুত কথা আলোচনা কৰিলোঁ এতিয়া আমি পাৰ্ট টুটো আলোচনা কৰিম তো যিসকল ছাত্ৰ ছাত্ৰীয়ে পাৰ্ট ওৱান টু চোৱা নাই তোমালোকে পাৰ্ট ওৱান টু চাই হা তেতিয়াহ'লে ভালদৰে বুজি পাবা মই পাৰ্ট ওৱানৰ লিংকটো ইউটিউব পাৰ্ট ওৱানৰ লিংকটো ভিডিঅ' লিংকটো মই ডিছক্ৰিপশ্যনত দি দিম তোমালোকে চাই আহিবা আৰু যিসকল ছাত্ৰ ছাত্ৰীয়ে পাৰ্ট ওৱানটো চাইছে তেওঁলোকে পাৰ্ট টুটো ভালদৰে মনোযোগ কৰে চাবা তেতিয়া তোমালোকৰ কনচেপ্টখিনি ক্লিয়াৰ হ'বা আৰু তোমালোকক মই এটা কথা বাৰ বাৰ কওঁ যে তোমালোকে সদায় মোৰ ক্লাছবোৰ চোৱাৰ আগতে তোমালোকে কিতাপ কলম লৈ বহিবা বহি কিতাপ কলম চব লৈ বহিবা নহ'লে একো বুজি নোপোৱা তো মই কোৱা কথাখিনি তোমালোকে বহীত নোটছ কৰি ৰাখি দিবা মই কোৱা কথাখিনি তোমালোকে সদায় বহীত নোটছ কৰি ৰাখি দিবা তো এইটোৱে আলোচনা কৰিম পাৰ্ট টু পাৰ্টটোত আমাৰ মেইনলি কিছুমান আমাৰ কথা আলোচনা কৰিব লগা আছিল যিটো আছিল পৰ্চনেলি কুৱেশ্যন এনচাৰবোৰ আৰু আমি নেক্সটত পৰ্চনেলী কুৱেশ্যন এনচাৰবোৰ আলোচনা কৰিম মই এইটো ভিডিঅ' লাষ্টত পৰ্চনেল কুৱেশ্যন আনচাৰবোৰ ধুনীয়াকৈ তোমালোকৰ কাৰণে এটা ভিডিঅ'ফ বনাইছোঁ ভিডিঅ'ফবোৰ দি দিম আৰু মই বুজাই দিম ইয়াৰ আগতে আমি কিছুমান কনচেপ্টখিনি আমাৰ বুজি ল'ব লাগিব যিটো কনচেপ্টৰ জৰিয়তে আমি মেট্ৰিকত যিটো ফৰ্টি ফাইভ মাৰ্ক কুৱেশ্যন সেইখিনি নেক্সট পাৰ্টটোত আমাৰ আলোচনা কৰিব লগা বিষয়টো কি আছিল বিদ্যুৎ বিভৱ আৰু বিভৱ বেদ ত' বিদ্যুৎ বিভৱ আৰু বিভৱ বেদনো কি মই ফাৰ্ষ্ট কনচেপ্টটোখিনি ক্লিয়াৰ কৰিব লাগিব চব বিভৱ বা বিভৱ বেদ বুলি ক'লে কোনো এটা চাপ'জ ধৰা ইয়াত এটা মই পৰিৱেশ দিছোঁ ইয়াত এটা এইটো এটা মই পৰিৱেশ তাঁত ধৰিছোঁ অ'কে এইটো এটা মই পৰিৱেশ তাঁত ধৰিছোঁ এইটো এটা পৰিৱেশ তাঁতোঁ এইটো বিন্দু মই এয়া দিছোঁ এইটো ভিন্দু মই বি দিছো কি কৰিলোঁ এইটো এটা মই পৰিৱেশ তাঁত এইটো ভিন্দু মই এ দিছোঁ এইটো ভিন্দু মই বি দিছোঁ এতিয়া কথাটো হ'ল যে আমাৰ এই এ বিন্দুৰ পৰা ভি বিন্দুলৈ আধান চালিত হওঁতে আমি সদায় জানো যে আমি কাৰণটো কেনেকৈ পাওঁ আমি পাৰটোত আলোচনা কৰিছো যে আমি কাৰণটো তেতিয়াই পাম যেতিয়াহে সেই তাঁত ডালৰ মাজেদি আধান চালিত হ'ব অ'কে ত' চ' এই পৰিৱেশ তাঁতডালৰ মাজেদি যদি এই এই এ বিন্দুৰ পৰা ভি ভিন্দুলৈ যদি আধান চালিত হওঁতে এটা বিন্দুৰ পৰা আনটো বিন্দুলৈ আধান পাৰ হওঁতে কৰিব লগা কাৰ্যকে কি বুলি ক'ব বিভৱববাদ বুলি ক'ব এতিয়া মই ভাল একজাম এক্সাম্পল দি তোমালোকক বুজাই দিছোঁ একদম সচৰাচৰ ব্যৱহাৰ হোৱা এক্সাম্পল তুমি ঘৰৰ পৰা যেতিয়া বিদ্যালয়ত আহা যেতিয়া ঘৰৰ পৰা তোমাৰ নিজ বিদ্যালয়ত আহা তুমি কি কৰি নিশ্চয় তুমি চাইকেলে দি আহা নহ'লে গাড়ীয়ে দি আহা নহ'লে তুমি খোজকাঢ়ি আহা তিনিটা পৰাতো এটা ষ্টেপ পালন কৰা হয় নে নাই ত' যেতিয়া তুমি চাইকেলে দিহা তেতিয়া কি কৰিব লাগে তোমাৰ পেডেল মাৰিব লাগে তাৰমানে তোমাৰ বৰিয়ে কাৰ্য কৰি আছে বৰিয়ে তোমাক কি কৰি আছে পেডেল মাৰি আছে তোমাৰ হাতে কি কৰি আছে হেণ্ডেল দৌৰি আছে হয়নে নাই তো হাত আৰু বৰিয়ে তোমাক কি কৰি আছে কণ্ট্ৰল কৰি আছে একতা তাম ক'ব পাৰি তোমাৰ বডিয়ে তোমাক কণ্ট্ৰল কৰি আছে হয়নে নাই ত' বডিয়ে কাৰ্য কৰি আছে নে নাই বৰিয়ে কাৰ্য কৰি আছে তুমি যদি খোজকাঢ়ি আহা তেন্তে তোমাৰ বৰিকেইটা উঠাব লাগিব উঠাব লাগিব আগত থব লাগিব উঠাব লাগিব উঠাব লাগিব আগত থব লাগিব ত' তোমাৰ তেতিয়া ভৰিয়ে কাম কৰিব হয়নে তেতিয়া তোমাৰ বৰিয়ে কাৰ্য কৰি আছে যেতিয়া তুমি গাড়ী চলাবা তেতিয়া তোমাৰ কি কৰিব লাগিব হেণ্ডেল গাড়ী চলোতে কি ড্ৰাইভিং কৰিব লাগিবনে নাই তেতিয়া তোমাৰ কি কৰিব হাতে কাম কৰিব অল বডীয়ে কাম কৰিব সি যে যে কাম কৰিলে তুমি যে ঘৰৰ পৰা বিদ্যালয়ত আহিলে তোমাৰ বড়ীয়ে কাম কৰিলে তোমাৰ হাতে কাম কৰিলে হয়নে নাই সেই কাম কৰাকে কাৰ্য কৰা বুলি কয় ঠিক সেইদৰে তাৰ এটা তাৰৰ পৰা তাৰ এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ সেই আধান পাৰ হৈ যাওঁতে বুজি পালো আমি যে কোনো এটা পৰিৱেশ এটা বিন্দুৰ পৰা আন এটা বিন্দুলৈ একক আধান পাৰ হওঁতে কৰিব লগা কাৰ্যকে কি বুলি কব বিভব বুলি কব কি বুলি কব এইখিনি ক্লিয়াৰ এইখিনিতো বুজি পালো এতিয়া ভিভৱেৰ এছ আই একক এটা আছে হয়নে নাই ভিভৱেটৰ কি আছে এছ আই একক অকে ত' চাই এককটোকনো কি হয়নে ভিভৱেতৰ এছ আই এককটো হৈছে বল অকে ভিভৱেতৰ এছ আই একক কি বল যাক ইংৰাজী বি আখৰ দি বুজোৱা হয় আমি এইখিনি বস্তু আমাৰ বহুত সোনকালে নোটছ কৰি লওঁ নোটচকালে ষ্টামাক দি নোটচ বুলি লিখি তোমালোকে সোনকালে লিখি লওঁ মষ্ট ইম্পৰ্টেণ্ট বস্তু তোমালোকৰ পৰীক্ষাত বাৰ বাৰ আহি থাকে মই গেৰাণ্টি দি কৈছোঁ মেট্ৰিকত আহিব ইয়াৰ ওপৰত ডিপেণ্ড কৰি অংক আহিব অংকবোৰ কেনেকৈ আহিব মই দেখাই দিছোঁ তাৰ আগতে মই এইখিনি বস্তু মচি দিওঁ ৰ'বা চ' অংকবোৰ কেনেকৈ আহে অংকবোৰ অংকবোৰ অহাৰ আগত তোমালোকৰ এটা সূত্ৰ আছে সূত্ৰটো মনত ৰাখিব লাগিব সেই সূত্ৰটো হ'ল তোমালোকৰ বিভৱাৰ এটা সূত্ৰ আছে সূত্ৰটো হ'ল সূত্ৰটো হ'ল সূত্ৰটো কি সূত্ৰটো হ'ল ভি ইকুৱেল ডাব্লিউ বাই কিউ তাৰমানে কি যে চাপ'জ মই অলপ আগত ক'লো এইটো এটা পৰিৱেশ এবিন্দু বি বিন্দু সেই এ বিন্দুৰ পৰা বিন্দুলৈ কি পাৰ হ'ব কিউ পাৰ হ'ব হয়নে নাই সেই কিয় দিছো কিউ পাৰ হ'লে মানে কি আধান পাৰ হ'ব কিয় মানে কি আধান কিয় আমি অসমীয়াকে দি বুজো আধান আধানক আমি ইংৰাজী আকৰ বুজো কাৰ্য যাক আমি ডব্লিউ দি বুজো হয়নে আৰু এইটো বিভৱ বেদ এইটো বিভৱ বেদ এইখিনি বস্তু আমি বুজি পালো তিন্দুৰ পৰা বি বৃন্দুলৈ আধান চালিত হওঁতে কি কৰিব লাগিব কাৰ্য কৰিব লাগিব মানে আধান মানে কি পাৰ হৈ যাব কি কৰিব লাগিব কাৰ্য কৰিব লাগিব তাক কি বুলি ক'ব বিভৱব বুলি ক'ব এইটো হৈছে বিভৱবৰ সম্পৰ্ক সেইটো তোমালোকৰ মনত ৰাখিব লাগিব ইয়াৰ ওপৰত ডিপেণ্ড কৰি বহুতো কুৱেশ্যন আহিব তোমালোকৰ অ'কে ত' আমি এটা অংক ইয়াৰ ওপৰত ডিপেণ্ড কৰি এটা অংক কৰোঁ চাওক এটা অংক কৰি চাওঁ আমি ঠিক আছে ত' তাৰ আগতে মই কি কৰোঁ পেজটো চেঞ্জ কৰি লওঁ ত' নেক্সট ইয়াৰ ওপৰত ডিপেণ্ড কৰি আমি এটা অংক কৰিম তোমালোকৰ কিতাপৰ পেজ নম্বৰ চোৱা পেজ নম্বৰ পেজ নম্বৰ তুমি টু জিৰ' টু চোৱা কিমান পেজ নম্বৰ পেজ টু জিৰ' টু চোৱা ইয়াত তোমালোকৰ এটা কুৱেশ্যন আছে চোৱা উদাহৰণ বাৰ পইণ্ট টু কিমান আছে বাৰ পইণ্ট টু অঁ উদাহৰণ বাৰ পইণ্ট টু চোৱাৰ আগত আৰু এটা বস্তু আমি জানি লওঁ অ'কে সেই বস্তুটো হৈছে যে তোমালোকৰ যিটো নেকি এই বিভবেত এচে একক ভল্ট হয়নে নাই এই বল্টটো শব্দটো ক'ৰ পৰা আহিছে এই শব্দটো ইটালী বিজ্ঞানী ইটালী পদাৰ্থ বিজ্ঞানী এলেকজেন্দ্ৰৰ পৰা আহিছে কাৰ পৰা আহিছে এলেকজেন্দ্ৰ বল্টৰ পৰা আহিছে এলে মই লিখি দিছোঁ এলেকচেন্দ্ৰ বল্ট বি অ' এল টি এলেক্সেন্দ্ৰ বল্টৰ পৰা আহিছে মনত ৰাখিবা এই তোমালোকৰ বিভৱ বেতৰ এছাইকক যিটো বল হয়নে যিটো বিভৱ বেদৰ এছাইেক কি আছিল বল সেই বলটো তাৰ পৰা আহিছে এলেকজেন্দ্ৰ বল্টৰ পৰা আহিছে তো মনত ৰাখিবা অ'কে ত' ইয়াৰ জন্ম ইয়াৰ জন্ম হৈছিল তোমালোকৰ সোতৰশ পঞ্চল্লিছ চনত আৰু মেট্ৰু হৈছিল ওঠৰশ সাতাইছ চনত চাই ল'বা ভাৰত পইণ্টটোত কি কৈছা চোৱা এবাৰ কুৱেশ্যনটো পঢ়ি লোৱা কুৱেশ্যনত কৈছে যে বাৰ বহল বিবেত দুটা বিন্দুৰ মাজেৰে আদান চালিত কৰোঁতে কিমান কাৰ্য কৰিব লাগিব মানে তাৰমানে কৈছে যে বাৰ বল্ট ভিভৰ বেদ আছে ভিভৰ বেদ দুটা বিন্দুৰ মাজেৰে টু কুলম আদান চালিত কৰোঁ কাৰ্যকৰী লাগিব তুমি একদম ইজিলি বস্তুখিনি কৰিবা তোমাক দিয়া আছে কি কি হয়নে গিভেন আছে কি কি ইমান টাফলি বস্তুবোৰ ল'ব নালাগে বল্ট বল্ট দি আছে কিমান বাৰ বল্ট হয়নে বল্ট ভিভৰ বেদ কি দিয়া আছে বাৰ বল্ট অ'কে তাৰপিছত কি দি আছে কিউ দি আছে কিমান দি আছে টু কুলম অ'কে ত' কি ওলাব দিছে কাৰ্য ওলাব দিছে ডাব্লিউ ওলাব দিছে ইকুৱেল ৱাট ত' আমি যিটো বিভৱৰ সূত্ৰ জানো ঐ নেট আমি জানো যে আমি এটা সূত্ৰ জানো সূত্ৰটো কি বি ইকুৱেল ডাব্লিউ বাই কিউ এইটো সূত্ৰ আমি জানো বি ইকুৱেল ডাব্লিউ বা ডাব্লিউ বাই কিউ এইখিনি জানো তো আমাক ওলাব দিছে কি ডাব্লিউ ত' ইয়াৰ তলত কি আছে একো নাই তাৰমানে এটা ওৱান আছে ত' সেইটোক আমি বৰ্জ্যপূৰণ কৰি লওঁ ন'লে আমি ডাইৰেক্ট এনেকৈ কৰিব পাৰোঁ বৰ্জবৰণ কৰিলে ভাল আৰু যদি কৰা বৰ্জপূৰণ নকৰোঁ ডাইৰেক্ট ইয়াৰ তাত মানবোৰ বখাই দিম ত' বঢ়াই দিয়া বি ঠাইত কিমান আছে বাৰ ডাব্লিউ ঠাইত একো নাই কিউ ঠাইত কিমান আছে টু ত' ডাব্লিউটো কি হ'ব ইয়াৰ তলত একো নাই তাৰমানে ওৱান আছে ওৱান ইন টু ডাব্লিউ কিমান হ'ব ডাব্লিউ আৰু বাৰ ইন্টু দুই কিমান হ'ব চৌব্বিছ ত' চৌব্বিছ জোল কাৰ্যৰ এছাই একক কি মনত ৰাখিবা কাৰ্যৰ এছ আই একক হৈছে জোল কাৰ্যৰ এছাই একক জোল আৰু যাক ইংৰাজী জে আখাৰতী বুজোৱা হয় কি আখৰ দি বুজা হয় জে আখাৰ দি বুজোৱা হয় সেইকাৰণে লিখিছোঁ ডাব্লিউক চৌব্বিছ জোল ত' একদম ইজি বস্তুবোৰ এনেকৈ তোমালোকৰ বহুত কুৱেশ্যন আহিব হয়তো বা এইটোও আহিব পাৰে নহ'লে ছেম এনেকুৱা নাই মানবোৰ অনলি মানবোৰ পঢ়াই দিব বাৰ জেগাত তোমালোকক ছয় দিব পাৰে বাৰ জেগাত তোমালোকক চৌবিশ দিব পাৰে বাৰ জেগাত তোমালোকে ষোল্ল দিব পাৰে ত' তোমালোকে চাই ল'বা নেক্সট ঠিক আছে তো আমি নেক্সট তোমালোকক কি চাম আমি প্ৰশ্নআলীবোৰ চাম ঠিক আছে প্ৰশ্নআলীবোৰ চোৱাৰ আগত মই কি কৈছিলোঁ তোমালোকে মৰমৰ ছাত্ৰ ছাত্ৰীসকল মই কি কৈছিলোঁ যে লাষ্টত তোমালোকৰ কুৱেশ্যন এনচাৰবোৰ মই আলোচনা কৰি দিম আৰু তোমালোকৰ কাৰণে এটা ভাল মই পি ডি এফ বনাইছোঁ সেই পি ডি এফবোৰ তোমালোকক দি দিম বুলি কৈছিলোঁ তো এতিয়া সেই পি ডি এফটো মই ওলাইছোঁ তোমালোকে ইয়াত চোৱা ধুনীয়াকৈ সকলো বস্তু মই লিখি দিছোঁ এটা বৈদ্যুতিক বৰ্তনী বুলিলে কি বুজা বিদ্যুৎ প্ৰৱহ নিৰ্বাচনৰ বন্ধ বত একো এটা বন্ধ কি বুলি কয় বৈদ্যুতিক বৰ্তনী বুলি কোৱা হয় যিটো আমি পাৰ্ট ওৱানত অলৰেডি আলোচনা কৰা আছে আমাক তো প্ৰৱাহ প্ৰৱাহৰ এককৰ সংজ্ঞা দিয়া এইটো আমাৰ পাৰ্ট ওৱানত আলোচনা কৰি আছা তোমালোকে চাই ল'বা নেক্সট কি আছে চোৱা নেক্সট আছে আমাৰ তিনি নম্বৰ কুৱেশ্যনটো আছে এক কলম আদান

টেন টু দি পাৱাৰ নাইনটিন এইখিনি জানো তো আমাক আৰু দি আছে এক কলম কিউ ইউকুৱেল এক দি আছে হয়নে নাই ত' আমাক এতিয়া কলম কিমান দি আছে এক ত' আমাক ওলাব দিছে এন এন ইকুৱেল ৱৰ্ড এন ওলাব দিছে হয়নে নাই ত' ইয়াৰ ইয়াৰ লগত মিলিত সূত্ৰটো কি আছে যে আমাৰ যিটো যদি ইলেক্ট্ৰনিক সংখ্যক ওলাব দিয়ে তেন্তে কিউ ইউকুৱেল এন কিউ ই সূত্ৰ আছে হয়নে যিটো মই ইয়াত ধুনীয়াকৈ তোমালোকক লিখি দিছোঁ তোমালোকে বহুত ধুনীয়াকৈ লিখি দিছোঁ হয়নে এন মানে কি বুজাই এন হৈছে ইলেক্ট্ৰনৰ সংখ্যা কিউ ইউ হৈছে ইলেক্ট্ৰনৰ আধান সেইবোৰ তোমালোকে চাবা তো এতিয়া এই সূত্ৰমুঠ যদি আমি বহাই দিওঁ এই এই সূত্ৰমুঠ যদি আমি বহাই দিওঁ কিউ মানে কিমান দি আছে কিউ মানে ওৱান দিয়া আছে হয়নে নাই এন মানে কিমান দি আছে একো নাই হয়নে কিউ ইউ মানে কিমান দি আছে ইন্টু ওৱান পইণ্ট ছিক্স ইন্টু টেন টুৱেণ্টি পাৱাৰ মাইনাছ নাইণ্টিন দিয়া আছে এইটো এতিয়া যদি আমি হৰণ কৰি দিওঁ কি হ'ব এন থাকি যাব থাকি যোৱাৰ পিছত ওৱান বাই ওৱান পইণ্ট ছিক্স ইন্টু টেন টু দ্য পাৱাৰ মাইনাছ নাইণ্টিন হ'ব হয়নে নাই এইটোক যদি আমি উল্টাই দিওঁ উল্টাই দি পিনে ইয়াৰ পইণ্টটো উঠাই দিওঁ কি হ'ব এন ইকুৱেল ওৱান ইন্টু টেন টু দি পাৱাৰ মাইনাছ টুৱেণ্টি মাইনাছ টু নাথাকে অঁ মাইনাছ টু নাথাকে টুৱেণ্টি হৈ যাব ইয়াত ষোল্ল হৈ যাব হয়নে আমি কি ষোল্ল কেনেকৈ হ'ল মই ইয়াৰ পইণ্টটো উঠাই দিছোঁ জাষ্ট ষোল্ল হৈ যাব প্লাছ এই পইণ্টটো উঠাই দিছোঁ হয়নে নাই পইণ্টটো উঠাই দিয়াৰ লগে লগে ইয়াত এটা জিৰ' বাঢ়ি গ'ল টুৱেণ্ট নাইণ্টিন প্লাছ আৰু এটা জিৰ' বাঢ়ি গ'ল তাৰমানে কিমান হৈ গ'ল টুৱেণ্টি হৈ গ'ল তো এই টুৱেণ্টি দি দিছোঁ এতিয়া এইটো শৰণ কৰিলে মই যিটো মান পাম সেইটো হৈছে জিৰ' পইণ্ট ছিক্স টু ফাইভ ইন টু টেন টু দ্য পাৱাৰ টুৱেণ্টি তো ইয়াৰ আগত যদি মই এই দুটা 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 সংখ্যাৰ আগত যদি পইণ্টটো আনিব যাওঁ কি কৰিব লাগিব ইয়াৰ পৰা দুটা জিৰ' কমাই দিব লাগিব তাৰমানে কি হৈ যাব ছিক্স পইণ্ট টু ফাইভ ইন্টু টেন টুৱেণ্টি পাৱাৰ এইটিন তো এনেকৈ অংকবোৰ কৰে একদম সহজ ত' আমাৰ ইলেক্ট্ৰন সংখ্যা এক কলম আদানত থকা প্ৰয়োজনীয় ইলেক্ট্ৰনিক সংখ্যাবোৰ ছিক্স পইণ্ট টু ফাইভ ইন্টু টেন টুৱেণ্টি পাৱাৰ এইট্টিনটা অ'কে ত' তোমালোকে এনেকৈ চাই ল'বা নেক্সট কি আছে চোৱা নেক্সট আছে চোৱা পৰিৱেশ ভীভেদ বৰ্তাই ৰখা সঁজুলি তোমালোকৰ পেজ নাম্বাৰ পেজ নাম্বাৰ কিমান আছে মই ওলাই দিছোঁ পেজ নাম্বাৰ চোৱা তুমি টু জিৰ' টু পেজ নম্বৰ টু জিৰ' টু চোৱা তোমালোকৰ প্ৰশ্নৰে যিটো আছে পৰিৱেশ বৰ্তাই ৰখা ভিভৰপেদ কি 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 সঁজুলি বৰ্তাই ৰাখে বিশেষকৈ বেটাৰীয়ে সজাই ৰাখে যিটো আছে বৈদ্যুতিক বৈদ্যুতিক কো বা বেটাৰী একদম ইজি হয়নে নাই ইজি যি বস্তুবোৰ তোমালোকে চাই ল'বা ত' নেক্সট কি আছে দুটা বিন্দুৰ মাজত ভিভৰ ওৱান বল বুলি কি বোলে কি ওৱান বল বুলি ক'লে কি বুজায় ধুনীয়াকৈ বুজাই দিছোঁ চাপ'জ আৰু এটা পৰিৱেশ ই সেই পৰিৱেশ কি আছে এটা বিন্দু এ আনটো বিন্দু বি আছে হয়নে তো সেই এটা বিন্দু এই তাৰ এটা মূৰৰ এটা মূৰৰ পৰা আন এটা মূৰলৈ যদিহে আধান পাৰ হ'ব লাগে তেতিয়াহ'লে কাৰ্য কৰিব লাগিব হয়নে নাই যদিহে এক কোলম আধান এক কুলম আধান পাৰ হওঁতে যদি কাৰ্যটো একযল কাৰ্য কৰে তেন্তে তাক কি বুলি ক'ব ওৱান বল বুলি ক'ব একদম ইজি যে এক কলম আদান পাৰ হওঁতে যদি কাৰ্যটো এক জোল কৰে তেন্তে তাক কি বুলি ক'ব ওৱান বল বুলি ক'ব মই এইখিনি কথা ইয়াত ধুনীয়াকৈ লিখি দিছোঁ হয়নে তো তিনি নম্বৰ কুৱেশ্যনটো চোৱা কি আছে তিনি নম্বৰ কুৱেশ্যন আছে ছিক্স বল বেটাৰী এটা বিন্দুৰ মাজতে ছিক্স বল বেটাৰী এটাৰ মাজেৰে চালিত হওঁতে প্ৰতি কলম আদানত কিমান শক্তি লাগে একদম সহজ বস্তু যে আমাক বেটাৰী কুলম কি কি দি আছে চোৱা আমাক আদান দি আছে কিমান আদান দি আছে ছিক্স চৰি আদান দিয়া আছে আমাক ওৱান কুলম হয়নে তো তাৰপিছত ভিভবেদ কিমান দি আছে ছিক্স দি আছে ত' আমি সূত্ৰটো কি জানো ও ন ও ন ডেট আমি জনা সূত্ৰটো হ'ল ভি ইকুৱেল ভি ইকুৱেল ডাব্লিউ বাই কিউ হয়নে নাই তো আমাক কি ওলাব দিছে ডাব্লিউ ওলাব দিছে তো ডাব্লিউটো বাহিৰত আনা ভি ইনটো কিউ কৰি দিয়া ভি ডাব্লিউ ইকুৱেল ভিমান কিমান আছে ছিক্স ইন্টু কিউমান কিমান আছে ওৱান টু ডাব্লিউ ইকুৱেল ছিক্স ইণ্টু ছিক্স জিৰ' এনেকৈ একদম সহজ অংকবোৰ হয় যদি কোনোবাই বুজি পোৱা নাই মোক কণ্টেক্ট কৰা মোৰ ডিছক্ৰিপশ্যনত লিংক আছে মোক হোৱাটছআপতেই কণ্টেক্ট কৰি লয় আৰু বাকীখিনি মই কৰি দিম ধন্যবাদ আজিলৈকে এইখিনিয়ে থাকিব